কাৰ অনুসকল গুৱাহাটীত পুনৰ বেংকত চাকৰি মুকলি হৈছে আৰু ট'টেল আপোনাৰ আঠশ একচল্লিছটা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে যিসকলে ক্লাছ টেন পাছ কৰিছে আবেদন কৰিব পাৰিব আৰু পদটোৰ নাম হৈছে আপোনাৰ অফিচ এটেণ্ডেনৰ পদ আৰু এতিয়া চাব সবিশেষ প্ৰথমতে চাই ল'ব ৰিকুৱাৰ্টমেণ্টটো মুকলি হৈছে আপোনাৰ আৰ বি আই ৰিকুৱাৰটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ফালৰ পৰা ইয়াত আপোনাৰ পদ মুকলি হৈছে পদটোৰ নাম হৈছে আপোনাৰ অফিচ এটেণ্ডেনৰ পদ ট'টেল আপোনাৰ আঠশ একচল্লিছটা পদ মুকলি হৈছে আৰু ইয়াত লোকেশ্যন ৱাইজ পদবিলাক ভগাই দিয়া হৈছে আৰু আমাৰ গুৱাহাটীত আঠত্ৰিছটা পদ মুকলি হৈছে এতিয়া চাব আবেদন কৰিব হ'লে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব ক্লাছ টেন পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু লগতে ইয়াত এটা চৰ্ত দিছে যিসকলে ডিগ্ৰী বা ডিগ্ৰীতকৈ ওপৰত পাছ কৰিছে গ্ৰেজুৱেট বা গ্ৰেজুৱেশ্যনৰ ওপৰত কৰিছে ছাপ'জ এম এ কৰিছে এম এছ চি কৰিছে সিহঁতে এই পথখিনিৰ বাবে আবেদন কৰিব নোৱাৰিব এতিয়া চাই ল'ব এই পথখিনিৰ বাবে আপোনালোকৰ বাবে এপ্লিকেশ্যন ফিজ বিচাৰিছে যিসকল অ' বি চি জেনেৰেল ই ডাব্লিউ এছ কেণ্ডিডেট সিহঁতে চাৰিশ পঞ্চাছ টকা এছ চি এছ টি পি ডাব্লিউ ডি আৰু এক্স চাৰ্ভিচমেনসকলে পঞ্চাছ টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু যিসকল ষ্টাফ কেণ্ডিডেট সিহঁতে কোনো ধৰণৰ ফিজ দিব নালাগে আৰু পে'মেণ্ট মোডটো হ'ব আপোনালোকৰ ডেবিট কাৰ্ডেৰে ক্ৰেডিট কাৰ্ডেৰে ইণ্টাৰনেট বেংকিং আই এম পি এছেৰে কেছ কাৰ্ড আৰু তেনেকুৱা আপোনাৰ মোবাইল ৱাট ৱালেটেৰে এই পে'মেণ্টখিনি কৰিব পাৰিব আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব আৰু ইয়াৰ অনলাইন আবেদন আৰম্ভ হ'ব আপোনাৰ চৌব্বিছ ফেব্ৰুৱাৰী দুহেজাৰ একৈছ চনৰ পৰা আৰু ইয়াৰ লাষ্ট ডে'ট হৈছে আপোনাৰ পোন্ধৰ মাৰ্চ দুহেজাৰ একৈছ চন বন্ধু বান্ধৱীসকল ডিছক্ৰিপশ্যনত আপোনালোকে এটা লিংক পাব লিংকটোত ক্লিক কৰি আপোনালোকে তললৈ আহিলে ইয়াত এপ্লাই অনলাইন বুলি ইয়াত ক্লিক কৰিলে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব আৰু লগতে যদি আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পৰি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক ধন্যবাদ